নমস্কাৰ মই পলাশ আপোনালোকে চাই আছে পলাশ আছাম আৰু যিসকলে অসম পুলিচৰ গেট ফ'ৰ্ড এপ্লাই কৰি থৈছে তোমালোকৰ ইণ্টাৰভিউ অতি সোনকালে হ'বলৈ গৈ আছে কাৰণ যিবোৰ এতিয়া অসম পুলিচৰ এ বি বি কনষ্টেবল লগতে এছ আই কামাণ্ডো তেওঁলোকৰ পি এইচ ডি পতাৰ পিছতে মানে হৈ যোৱাৰ পিছতে তোমালোকৰ যিটো ইণ্টাৰভিউ তোমালোকৰ আৰম্ভ হৈ যাব কাৰণ যিহেতু অসমতে বানপানী তোমালোকে চি এম ছাৰৰ যি ভাষণৰ ক্লিপ চাইছা হয়তো নিউজ পাইছা সেইবাবে কৈছোঁ তোমালোকে সাজু হৈ থকা আৰু তোমালোকৰ এখন এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিবই আৰু তোমালোকে এপ্লাই কৰোঁতে যিখন এক্সপিৰিয়েঞ্চ দিছা সেইখন লৈ যাবা আৰু তোমালোকৰ একো তাত ৰানিং কৰিব নিদিয়ে বা ৰুটি বেলি বনাই বাৰু ভাত বনাব দিয়া চব্জি কাটা আলু কাটা সেইবিলাক একো কৰিব মানে দেখাই দিব নিদিয়ে খালি জাষ্ট অৰেল ফাইভাৰ যেনেকৈ লয় মুখে মুখে সুধিব বোলে ভাত তুমি দহজন মানুহ কেনেকৈ বনাই খুৱাবা বা কিমান চাউল লাগিব শাক চবজি কিমান লাগিব বা ৰুটি কিমান ছেকেণ্ডত তুমি বেলিব পাৰিবা কিমান মিনিটত বনাই দিব পাৰিবা ৰুটি সেইবিলাকে সুধিব আৰু তোমালোকে যিহেতু প্ৰথমে তোমালোকক লাইন ল'ব দিব তাৰপিছত তোমাৰ যিখন এডমিট এডমিটখন জমা ল'ব আৰু সেইখন জমা লৈ তোমালোকক নাম মানে মাতি দিব তাৰপৰা তোমালোকে যাব লাগিব তাৰপিছত এটা সৰুকৈ মেডিকেল ট্ৰেছ হ'ব য'ত চকু চাব হাত ভৰি সেইবিলাকে চকু হাই টুৱেট চেচ সেইবিলাকে চাব তাৰপিছত তোমালোকৰ ছাৰ চাৰিজন থাকিব নে বহি থাকিব সেই চাৰিজন ছাৰে তোমালোকক বহুতখিনি প্ৰশ্ন সুধিব মানে তোমাৰ বিষয়ে সুধিব সুধিব লগতে তুমি যদি কুকমেনত এপ্লাই কৰিছা সেই কুকমেনৰ বিষয়েও সুধিব ৰান্ধনী কাম কি কেনেকৈ সেইবিলাকে সুধিব তাৰপিছত লগতে চাফাই কৰ্মচাৰীবিলাকৰ সেই চাফাই কৰ্মচাৰী যিবিলাক আমাৰ যেনেকৈ মাস্ক চাবোন আৰু যি ডাক্টবিন আছে ডাক্টবিন তোমালোকে গম পাইছে যি ৰঙা নীলা হালধি এনেকৈ ডাষ্টবিন আছে সেউজীয়া সেইবিলাকৰ ওপৰতে সুধিব আৰু ঝাৰু ওপৰত সুধিব সেইবিলাক ইমান টান নহয় তোমালোকে খালী বহুত ইমান কষ্ট নহয় খালী প্ৰশ্নকেইটা সুধোধে ভালকৈ উত্তৰ দিলেই হ'ল সেইটোৱে তোমালোকৰ চাকৰি হৈ যাব ইমান টান নহয় ৰানিং কৰিব যিহেতু নালাগে আৰু ভেকেঞ্চিও আছে বহুতখিনি তোমালোকে সাজু হৈ থকা যিখন এক্সপিৰিয়েঞ্চ সেইখন এক্সপিৰিয়েঞ্চ কাগজখন তোমালোকে তাৰ ওপৰতে বহুতখিনি প্ৰশ্ন সুধিব